ডিয়ার স্টুডেন্টস এণ্ড ফ্ৰেণ্ডছ সকলকে আন্তৰিক অভিনন্দন জনাইছোঁ এডুকেয়াৰ আসাম ইউটিউব চেনেললৈ মই আজিৰ এই ভিডিঅ'টোত সেন্টেন্স কম্বাইন কেনেকৈ কৰিব পাৰি সেই বিষয়ে আলোচনা কৰিম আৰু দুটা সিম্পল সেন্টেন্স কম্বাইন কৰি আমি কমপ্লেক্স সেন্টেন্স আৰু কম্পাউণ্ড সেন্টেন্স কেনেকৈ গঠন কৰিব পাৰি সেই বিষয়ে বিশেষকৈ আলোচনা কৰা হ'ব আহা প্ৰথমতে চাওঁ কেইটামান সেন্টেন্স হি ইজ এবসেন্ট টুডে আজি তেওঁ অনুপস্থিত আই ডু নট নো হোৱাই মই নাজানো কিয় এই সেন্টেন্সটো আমি নাউন ক্লজ ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি আৰু এইটো এটা কমপ্লেক্স সেন্টেন্স গঠন কৰিব পাৰি যেনেকুৱা এই সেন্টেন্সটো কম্বাইন কৰিলে হ'ব আই ডু নট নো হোৱাই হি ইজ এবসেন্ট টুডে নেক্সট সেন্টেন্স হোৱা হি ইজ এন অনেষ্ট মেন তেওঁ এজন সৎ মানুহ ইট ইজ নন টু অল এইটো সকলোৱে জানে এইটো যদি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে আমি এনেকৈ কম্বাইন কৰিব পাৰোঁ দ্যাট হি ইজ এন অনেষ্ট মেন ইজ নন টু অল তেওঁ এজন যে হট মানুহ সেইটো সকলোৱে জানে আৰু এটা সেন্টেন্স হোৱা হি হ্যাজ গান টু দিল্লী তেওঁ দিল্লীলৈ গৈছে ইট ইজ সাৰ্টেইন এইটো নিশ্চিত এইটো যদি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব ইট ইজ সাৰ্টেইন দ্যাট হি হ্যাজ গান টু দিল্লী অৰ্থাৎ এইটো নিশ্চিত যে তেওঁ দিল্লীলৈ গৈছে এই গোটেইবিলাক আমি কমপ্লেক্স সেন্টেন্স গঠন কৰিছোঁ আহা তাৰপিছত কিছুমান সেন্টেন্স দিছ ইজ দ্য বয় এইজনেই ল'ৰাজন হি ষ্টুড ফাৰ্ষ্ট ইন দ্য এক্সামিনেশ্যন তেওঁ পৰীক্ষাত প্ৰথম স্থান পাইছিল এই সেন্টেন্সটো আমি অ্যাডজেক্টিভ ক্লজ ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি আৰু কম্বাইন কৰাৰ ফলত কমপ্লেক্স সেন্টেন্স এটা সৃষ্টি হ'ব এইটো কম্বাইন কৰিলে হ'ব দিছ ইজ দ্য বয় হু ষ্টুড ফাৰ্ষ্ট ইন দ্য এক্সামিনেশ্যন নেক্সট চোৱা দিছ ইজ দ্য গাৰ্ল এইজনী এই ছোৱালীজনী শি স্যাং ইয়েষ্টাৰডে তাই যোৱাকালি গান গাইছিল এইটো যদি অ্যাডজেক্টিভ ক্লজ ব্যৱহাৰ কৰি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব দিছ ইজ দ্য গাৰ্ল হু স্যাং ইয়েষ্টাৰডে নেক্সট আৰু এটা সেন্টেন্স হোৱা আই নো দ্য বয় মই ল'ৰাজনক চিনি পাওঁ ইউ হেল্পড হিম তুমি তেওঁক সহায় কৰিছিলা এইটো যদি একেদৰে আমি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব আই নো দ্য বয় হুম ইউ হেল্পড মই ল'ৰাজনক চিনি পাওঁ যিজনক তুমি সহায় কৰিছিলা নেক্সট আহা কিছুমান সেন্টেন্স আই কুড নট এটেণ্ড দ্য মিটিং মই মিটিঙত উপস্থিত হ'ব পৰা নাছিলোঁ আই ৱাজ ইল মই বেমাৰী আছিলোঁ এই সেন্টেন্স দুটা আমি এডভাৰ্বিয়াল ক্লজ ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰোঁ যেনেকুৱা এই সেন্টেন্স দুটা কম্বাইন কৰিলে হ'ব আই কুড নট এটেণ্ড দ্য মিটিং বিকজ আই ৱাজ ইল নেক্সট চোৱা হি ইজ পুৱৰ তেওঁ দুখীয়া হি ইজ ষ্টিল অনেষ্ট তথাপি তেওঁ সৎ এইটো যদি আমি এডভাৰ্বিয়াল ক্লজ ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব দো হি ইজ পুৱৰ তাৰপিছত আমি কমা দিব লাগিব হি ইজ অনেষ্ট তেওঁ সৎ যদিও তেওঁ দুখীয়া তথাপি তেওঁ সৎ নেক্সট আৰু এটা সেন্টেন্স চোৱা ইউ আৰ টল তুমি ওখ আই এম নট এজ ছ' টল মই সিমান ওখ নহয় এইটো যদি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে আমি লিখিম ইউ আৰ টলাৰ দেন আই এতিয়া দুটা সিম্পল সেন্টেন্স কম্বাইন কৰি আমি কেনেদৰে কম্পাউণ্ড সেন্টেন্স গঠন কৰিব পাৰি সেই বিষয়ে আলোচনা কৰিম আহচোন কেইটামান সেন্টেন্স লৈ হি ইজ ডিফ তেওঁ কাণেৰে নুশুনে হি ইজ অলছ' ডাম তেওঁ বোবাও এইটো যদি আমি কোঅৰ্ডিনেটিং কনজাংচন ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব হি ইজ বোথ ডিফ এণ্ড ডাম্প তেওঁ কাণেৰেও নুশুনে মুখেৰেও কথা ক'ব নোৱাৰে বা তেওঁ বোবা নাইবা তেওঁ কলা আৰু তেওঁ বোবা নেক্সট সেন্টেন্স হোৱা হি ইজ এ টিচাৰ তেওঁ এজন শিক্ষক হি ইজ অলছ' এ স্কলাৰ তেওঁ এজন পণ্ডিতো এই সেন্টেন্স দুটা যদি আমি কোঅৰ্ডিনেটিং কনজাংচন ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব হি ইজ নট অনলি এ টিচাৰ বাট অলছ' এ স্কলাৰ ইয়াৰ পৰা আমি কি গম পাইছোঁ এজন ব্যক্তিৰ যদি দুটা গুণ থাকে তেতিয়াহ'লে নট অনলি বাট অলছ' ব্যৱহাৰ কৰি সেন্টেন্স দুটা কম্বাইন কৰিব লাগে নেক্সট আৰু এটা সেন্টেন্স হোৱা শ্বেক্সপিয়াৰ ইজ এ ড্ৰামাটিষ্ট শ্বেক্সপিয়াৰ এজন নাট্যকাৰ হি ইজ অলছ' এ পয়েট তেওঁ এজন কবিও এইটো যদি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব শ্বেক্সপিয়াৰ ইজ বোথ এ ড্ৰামাটিষ্ট এণ্ড এ পয়েট শ্বেক্সপিয়াৰ এজন নাট্যকাৰ আৰু এজন কবি এইটো আমি নট অনলি বাট অলছ' দিও কম্বাইন কৰিব পাৰোঁ নেক্সট আৰু এটা সেন্টেন্স হোৱা হি ইজ এ ষ্ট্ৰং হি ইজ অলছ' ব্ৰেভ তেওঁ শক্তিশালী তেওঁ সাহসীও এইটো কম্বাইন কৰিলে হ'ব হি ইজ এ ষ্ট্ৰং এজ ৱেল এজ ব্ৰেভ তেওঁ শক্তিশালী হোৱাৰ লগে লগে সাহসীও নেক্সট চোৱা হি হ্যাজ নো ষ্ট্ৰেংথ তেওঁৰ শক্তি নাই হি হ্যাজ নট ইণ্টেলিজেন্স তেওঁৰ বুদ্ধি নাই এই সেন্টেন্স দুটা চোৱা দুটা সেন্টেন্সেই নেগেটিভ সেন্টেন্স গতিকে এই সেন্টেন্স দুটা আমি নাইদাৰ নৰ ব্যৱহাৰ কৰি কম্বাইন কৰিব লাগিব
যেনেকুৱা হি হেজ নাইদাৰ ষ্ট্ৰেংথ নৰ ইণ্টেলিজেন্স তেওঁৰ শক্তিও নাই তেওঁৰ বুদ্ধিও নাই তাৰপিছত আহা কেইটামান চেণ্টেন্স লৈ প্ৰথমতে হি ফেইল তেওঁ অকৃতকাৰ্য হৈছিল হি ট্ৰাইড এগেইন এণ্ড এগেইন তেওঁ বাৰে বাৰে চেষ্টা কৰিছিল এই চেণ্টেন্স দুটা আমি দ ইয়েট ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি যেনেকুৱা দ হি ফেইলড ইয়েট হি ট্ৰাইড এগেইন এণ্ড এগেইন তাৰপিছত চোৱা ডেট মেন ইজ পুৱৰ সেই মানুহজন দুখীয়া হি ইজ অনেষ্ট তেওঁ সৎ এইটো যদি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে আমি লিখিব পাৰোঁ ডেট মেন ইজ পুৱৰ বাট অনেষ্ট নেক্সট চোৱা আই কল্ড হিম মই তেওঁক মাতিছিলোঁ হি ডিড নট ৰেছপণ্ড তেওঁ গুৰুত্ব দিয়া নাছিল এইটো আমি কম্বাইন কৰিলে লিখিব পাৰোঁ আই কল্ড হিম ষ্টিল হি ডিড নট ৰেছপণ্ড এইবিলাক চেণ্টেন্স কিন্তু আমি আন বিভিন্ন ধৰণেও কম্বাইন কৰিব পাৰোঁ নেক্সট আহা কিছুমান চেণ্টেন্স হি ৱেণ্ট টু হিজ নেটিভ ভিলেজ তেওঁ তেওঁৰ নেটিভ গাঁৱলৈ গুচি গৈছিল হি ষ্টাৰ্টেড এ স্কুল দেয়া তাত তেওঁ এটা স্কুল আৰম্ভ কৰিছিল এইটো আমি ৰিলেটিভ প্ৰনাউন ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰোঁ যেনেকুৱা এইটো কম্বাইন কৰিলে হ'ব হি ৱেণ্ট টু হিজ নেটিভ ভিলেজ তেওঁৰ জন্ম গাঁৱলৈ তেওঁ গৈছিল হোৱাৰ হি ষ্টাৰ্টেড এ স্কুল য'ত তেওঁ এখন স্কুল আৰম্ভ কৰিছিল নেক্সট আৰু এটা চেণ্টেন্স চোৱা হি ৱেণ্ট টু মিট হিজ ফ্ৰেণ্ড তেওঁ তেওঁৰ বন্ধুক লগ কৰিবলৈ গৈছিল হি ৰিচিভড হিম ৱাৰ্মলি তেওঁ তেওঁক উষ্মভাৱে আদৰণি জনাইছিল এইটো কম্বাইন কৰিলে হ'ব হি ৱেণ্ট টু মিট হিজ ফ্ৰেণ্ড হু ৰিচিভড হিম ৱাৰ্মলি তেওঁ তেওঁৰ বন্ধুক লগ কৰিবলৈ গৈছিল যিজনে তেওঁক উষ্মভাৱে আদৰণি জনাইছিল নেক্সট আৰু এটা চেণ্টেন্স চোৱা দ্য কিং কিল্ড অল দ্য প্ৰিজনাৰ্ছ ৰজাজনে সকলো কয়েদীক হত্যা কৰিছিল ইট ৱাজ এ মষ্ট বাৰবাৰাছ এক্ট এইটো বৰ বৰ্বৰ কাম আছিল এইটো আমি যদি ৰিলেটিভ প্ৰনাউন ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব দ্য কিং কিল্ড অল দ্য প্ৰিজনাৰ্ছ হুইচ ৱাজ এ বাৰবাৰাছ এক্ট ৰজাজনে সকলো কয়েদীক হত্যা কৰিছিল যিটো এটা বৰ্বৰ কাম আছিল থেংকছ ফৰ ৱাচিং দ্য ভিডিঅ' জয় আই অসম